আপোনাৰ স্বামীৰ নিচিনা মানুহৰ লগত মানে যাৰ পুত্ৰ পত্নী থকাৰ পিছতো আনৰ আগত তেওঁলোকৰ লগত ভাল সম্পৰ্ক নাই বুলি কয় আনৰ আগত দুখ কৰি দেখায় তেওঁলোকক ইমপ্ৰেছ কৰি সম্পৰ্ক গঢ়িবলৈ চেষ্টা কৰে তেনেকুৱা মানুহৰ লগত মোৰ কি সম্পৰ্ক থাকিব আৰু আপুনি যে সন্দেহ কৰিছে মোৰ লগত কিবা সম্পৰ্ক থাকিব পাৰে বুলি তেওঁৰ বয়স আৰু মোৰ বয়সৰ মিল আছে জানো মোৰ এটা অতীত আছে ময়ো কাৰোবাৰ পত্নী আপুনি মোৰ মানসিক অৱস্থাটোৰ বিষয়ে নজনাকৈ ইমান বেয়াকৈ ক'ব নালাগিছিল আগতে কথাবোৰ জানি লোৱাটো দৰকাৰ আছিল শুনা ভুল একপক্ষৰ নহয় মোৰ মানুহজনে ইয়াৰ আগতে একো ভুল কাম কৰা নাই মোৰ মানুহজনৰ ওপৰত মোৰ সম্পূৰ্ণ বিশ্বাস আছে তুমিয়ে কিবা এটা কৰিব লাগিব আৰু যদি কিবা ভুল কৰিছে তেতিয়াহ'লে তোমাক লগ পোৱাৰ পাছতেই কৰিছে বাহ ইমান বিশ্বাস আপোনাৰ যদি আপোনাৰ স্বামীৰ ওপৰত অন্ধবিশ্বাস এটা লৈ আছে তেনেহ'লে তাৰ পৰা ওলাওক আমি সেইকাৰণেই ইয়ালৈ আহিছোঁ যাতে কথাবোৰ আপুনি জানক নহ'লে কেতিয়াবা আপোনাৰ সংসাৰখন ভাঙি থানবান হৈ যাব আমি থানালৈও যাব পাৰিলোহেঁতেন কিন্তু ইমানখিনিলৈ আমি কৰা নাই আৰু আমি আপোনালোকৰ ঘৰলৈও নাহিলোহেঁতেন কিন্তু কালি আপুনি আমাৰ ঘৰলৈ গৈ সকলোকে বেয়াকৈ কৈ আহিছে সেইকাৰণেহে আহিছোঁ কথাবোৰ মুখামুখিকৈ হ'লে সঁচা কথাবোৰ ওলাই আহে আচ্ছা তাৰমানে তুমি প্ৰমাণ দিবলৈ আহিছা যে মোৰ মানুহজন বেয়া চৰিত্ৰহীন সেইটো আপুনি নিজেই বিচাৰ কৰিব তাৰ আগতে আপুনি এটা ৰেকৰ্ডিং শুনক তোমাক কিবা এটা ভাল লাগি গ'ল কেতিয়াবা কাৰোবাক ভাল লাগিব পাৰে সেইটো জানো কিবা ডাঙৰ কথা হ'ব পাৰে তোমাক টকা পইচা কি লাগে মই দিম তুমি কিন্তু এইবোৰ কথা কাকো নক'বা ময়ো কাৰো আগত প্ৰকাশ নকৰোঁ মোৰ পৰিবাৰে যদি তোমাক কিবা সোধে মোক তুমি প্লিজ বচাবা দেই মোৰ ল'ৰাটোৱে মোক কি বুলি ভাবিব কোৱাচোন আৰু তোমাৰ মামাকো কিবা কৰি কথাটো বুজাবা আপুনি এতিয়াও আৰু কিবা ক'ব লগা আছে নেকি নে ভিক আপুনি এতিয়াও দোষী সাব্যস্ত কৰি আছে আজি যদি আপোনাক এই ৰেকৰ্ডিংখিনি নুশুনালোহেঁতেন এতিয়া হয়তো আপুনি কথাখিনি বিশ্বাসেই নকৰিলেহেঁতেন মই সেইকাৰণে কুঁহিক কৈ পঠাইছিলোঁ যে আপোনাৰ আগত যি ক'ম সকলো প্ৰমাণ সহকাৰে ক'ম আজিকালি কেৱল কোৰ্টতে প্ৰমাণ নালাগে সকলো প্ৰমাণৰ ওপৰত ভিত্তি কৰি চলি আছে ভালকে খোৱা বোৱা নকৰা হলি ন আকৌ দেউতা কত বা অফিচ গৈছে নেকি আছে আছে সব আছে এফালে গৈছে মোমায়েৰো আছে নহয় গম পাইছনে নাই হয় নেকি এটা কাম কৰচোন কাপোৰ কানিকেইটা সলাই লওঁ মই চাহ একাপ কৰি আনো তাৰপিছত কথা পাতিম হ'ব যা ঠিক আছে মোক ক্ষমা কৰা কুহি মোক ক্ষমা কৰা মই তোমাক বেয়া বুলি ভাবিছিলোঁ একো নাই দিয়ক বাইদেউ যেতিয়া মানুহৰ ডাঙৰ বিপদ আহে তেতিয়া এনেও এনেকুৱা সৰু সৰু বিপদবোৰে মানুহক কুঁজা কৰে সমস্যাত থকা মানুহক মানুহে আৰু এটা সমস্যালৈ ঠেলি দিয়ে ভুল আনে কৰিলেও সদায় দুৰ্বলজনক বা অকলশৰীয়াজনকে ভুলৰ কাৰণ বুলি ভাবে এইবোৰ আপোনাৰ দোষ নহয় এইবোৰ মানুহৰ প্ৰবৃত্তি হয়তো আপুনি মোক যেনেকৈ বিশ্বাসত লৈছে তেনেকৈ আন মানুহে বিশ্বাসত নল'বও পাৰে কাৰণ মোক বদনামৰ ভাগি কৰিবলৈ মানুহৰ হাতত সুবিধা আছে আৰু কিছুমান মানুহে সেই সুবিধাৰ কাৰণেই ৰৈ আছে মোৰ মানুহজনক মই বহুত বিশ্বাস কৰিছিলোঁ তেওঁ মোৰ লগত এনেকুৱা কৰিব নালাগিছিল এতিয়া মই কি কৰোঁ বাৰু আপুনি আপোনাৰ মানুহজনক বুজাওক সকলো মানুহ তেওঁ ভবাৰ দৰে নহয় কিছুমান আত্মসন্মান থকা মানুহৰ হাতত তেওঁ পৰিলে তেওঁ কিন্তু বিপদত পৰিব মই তেখেতক কেতিয়াও ক্ষমা নকৰোঁ কুহি তুমি মোক কথাবোৰ কৈ বহুত ভাল কৰিলা মোৰ মানুহজনে ইয়াৰ শাস্তি পাব মই তোমাক কথা দিলোঁ আপুনি মোৰ মাকো বেয়া ব্যৱহাৰ কৰিছে মই সকলোৰে আগত ক্ষমা খুজিম মই মোৰ মানুহজনৰ হৈ ক্ষমা খুজিম
তোমাক বদনাম হবলৈ নিদিও কুহি, তুমি মাত্ৰ মোক বেয়া পাই নাযাবা। আগলৈ কথাবোৰ জানি শুনি ক'ব, কাৰো অন্তৰত কষ্ট নিদিব। এতিয়া আমি আহিছো মামা দাদা বলা কুহি, ৰেকৰ্ডিংটো মোক দি যোৱা। কি হল আজি বৰ ফূৰ্তিত আহিছে যে? তুমিয়ে দেখোন কৈছিলা যে ভাল কাম কৰিলে আনন্দৰে কৰিব লাগে। আজি যি কাম কৰি আহিছো আনন্দৰে কৰি আহিছো। আজিতো তুমি মোৰ লগত ভালকৈ কথা পাতিব পাৰা। কেছটো কি হৈছে গেনো? আজিও মহামান্য আদালতত কথাবোৰ খুলি কৈছো, যিমান ক্ষতিপূৰণ লাগে দিম বুলি কৈছো। শুনানি কেতিয়া হ'ব সেইটো এতিয়াও গম পোৱা নাই। ক্ষতিপূৰণ কিমান হ'ব তাৰ বাবে এখন কমিটি গঠন কৰি দিছে ছাৰ্ভে কৰিবলৈ। তাৰপাছত তেওঁলোকে কোৰ্টত দাখিল কৰিব আৰু কোৰ্টে ক্ষতিপূৰণ কেতিয়া কিমান দিব লাগিব শুনানি দিব। কোৰ্টত কথাবোৰ মীমাংসা নোহোৱালৈকে মই আপোনাক বিশ্বাসত ল'ব নোৱাৰোঁ। কিন্তু আপোনাৰ এতিয়াও মোৰ কথা বিশ্বাস কৰা নাই কিয়? আৰু কি কৰিব লাগিব মই? মই দেখোন সকলো কৰিছোৱেই। হেল্ল' তুমি ক'ত আছা? মই অফিচতে আছো। চাকে অফিচত আছো। তুমি বিশ্বাস কৰা নাই যদি মোলৈ ভিডিঅ' কল কৰা। ৰ'বা মই কৰি আছো। তুমি এতিয়াই ঘৰলৈ আহা, তোমাৰ লগত মোৰ কিছু কথা পাতিব লগা আছে। এতিয়া? এতিয়াতো মোৰ কাম আছে। সেইবোৰ মই নাজানো, এতিয়াই আহা। চাবা দেৰি নকৰিবা, নহ'লে মই তোমাৰ অফিচলৈ গৈ হুলস্থুল কৰিমগৈ। ঠিক আছে ঠিক আছে, মই গৈ আছো। মা দেউতা আৰু মামা ক'ত গ'ল? ৰচোন কেছ এটা হৈছে অ, কালিৰ পৰা তাকেই চিন্তাত পৰি আছো। আকৌ কি হ'ল কচোন? আরে ফোনটো কাটি কাটি দিছে কিয়? ৰবাচোন অপৰ্ণা, ই জগত আহিছিল নেকি? নাই অহা। আরে ক'ত বা গ'ল সি? ইমান ফোন কৰিছে ফোনটো বাৰে বাৰে কাটি দিছে। এনেকেতো সি মোৰ ফোন কেতিয়াও নাকাটে। সিটো আজি কোৰ্টলৈও যোৱা নাই, ফোনটোও ধৰা নাই। কথাটো কি? মাটিখিনি কথা তাক কৈছিলোঁ, কি বা কৰিলে? জগতে এতিয়া আপোনাৰ লগ এৰিব, সি টেঙৰ ল'ৰা, গতিকে সি এতিয়া বুজি পাইছে যে সি আপোনাৰ লগত থাকিলে তাৰ আৰু বিপদ হোৱাৰ বাহিৰে আন একো নহয়। গতিকে সি এতিয়াই সময় থাকোঁতে আপোনাৰ পৰা আঁতৰিব বিচাৰিছে, তাক আপুনি যাবলৈ দিয়ক। নাই নাই, ই মোক এই কলকো নাযায়। মই কোৱা কথাবোৰ যদি কেতিয়াবা প্ৰমাণ নহয় তেতিয়াহ'লে আপুনি মোক ক'ব। আৰু জগতে আপোনাৰ লগত থাকি ইমান দিনে যিখিনি আদায় কৰিব লগা আছিলে ইতিমধ্যে সি আদায় কৰি লৈছে, গতিকে এতিয়া সি আপোনাৰ লগত থকা নথকা কোনো প্ৰয়োজন নাই। কি হৈ থাকে মা? মানে মানে প্ৰত্যেকবাৰ মই আহিলে এনেকুৱা কিবা এটা ঘটনাই শুনো, সদায় সদায় এইবোৰ অশান্তি মা। আৰু তোমালোকে এইবোৰৰ মাজত কেনেকৈ আছা? আৰু বায়ে এইবিলাকৰ মাজত সোমায় কেনেকৈ? বায়েৰে এইবোৰত সোমোৱা নাই নহয়, তাই মানুহ চিনোতে ভুল কৰিল সেয়াই। ভাবিছিলোঁ কামৰ মাজৰ পৰা দুদিনমান তোমালোকক লগ পাই আহিলে মনটো ভাল লাগিব, কিন্তু প্ৰত্যেকবাৰে মই ঘৰলৈ আহি এইবিলাকে শুনিব পাওঁ।
হব দে, তোৰ যদি শুনিবলৈ মন নাই নুশুনিবি। তই সোধাৰ কাৰণেহে কৈছিলোঁ। তই তেতিয়াহ'লে নিজৰে চিন্তা কৰ, মই ভাতত লাগোগৈ। কি হ'লনো এনেকৈ হঠাতে মাতি পঠিয়ালা যে? সকলো ঠিকেই আছে তোৰ? আছে আছে, সকলো ঠিকেই আছে। তোমাৰ লগত মোৰ বিশেষ কিছুমান কথা আছে। কি হ'ল? তুমি যে মোক আলহীৰ দৰে ব্যৱহাৰ কৰিছা। কেইদিনমানৰ পাছত আমি এনেও আলহীৰ দৰেই থাকিব লাগিব, কাৰণ মই তোমাৰ নিচিনা মানুহ এজনক বিশ্বাস কৰি জীৱনত ডাঙৰ ভুল কাম কৰি আছোঁ। কি হ'ল তোমাৰ? কি হ'ব আৰু, মই তোমাৰ আচল কথাবোৰ গম পাইছোঁ। তুমি কেনেকুৱা এতিয়াহে ওলাইছে, তোমাৰ কথাবোৰ জানি মোৰ বৰ ভাল লাগিছে। তোমাক মোৰ কথা চাগে আৰু কোনোবাই বেয়াকৈ কৈছে। তুমি যে বেলেগৰ কথা বিশ্বাস কৰিছা, মোৰ কথা কিয় বিশ্বাস কৰা নাই? বেলেগ মানুহৰ পৰা মই একো জনা নাই, মই কুহিৰ পৰা সকলো গম পাইছোঁ। কুহি? তুমি কুহিক বিশ্বাস কৰিছা? আই কেনেকুৱা ছোৱালীয়ে এতিয়া মই ভালকৈ গম পাইছোঁ। আই মোক বদনাম কৰিবলৈকে এইবিলাক কৰিছে। নিজৰ সংসাৰখনতো নাই, এতিয়া মোৰ সংসাৰখন ভাঙিবলৈ তাই এইবিলাক কৰি আছে। মই কুহিক ভাল বুলি ভাবিছোঁ, এতিয়াহে বুজি পাইছোঁ তাই ভাল নে বেয়া। কিয় তাই মোলৈ বাৰে বাৰে ফোন কৰি থাকে? এইবাৰ কিন্তু মই সহ্য নকৰিম অনামিকা, আৰু এইবিলাক মানুহৰ লগত কথা পতাটো একেবাৰে বন্ধ কৰা। জগত, তুমি মোৰ লগত এনেকুৱা কিয় কৰিলা? আশা, তুমি মোৰ কথাটো শুনাচোন। চোৱা, তুমি সকলো সময়তে মোৰ লগত আছিলা, এতিয়া মোৰ বিপদৰ সময়ত কিয় নাথাকা? মই তোমাক কথা দিলোঁ, মই তোমাক কেতিয়াও বিপদত পৰিবলৈ নিদিওঁ। মই তোমাৰ সৈতে আছোঁ জগত, যদি কিবা বিপদত পৰিবলগীয়াও হয় মই সকলো বিপদ মোৰ পাতি ল'ম। তুমি কিয় ভয় কৰিছা? মই আছোঁ নহয় জগত। শুনাচোন জগত, জগত, হেল্ল' হেল্ল'। মই আপোনাক কৈছিলোঁ নহয় সি এতিয়া আপোনাৰ ওচৰলৈ নাহে বুলি। সি এতিয়া এনেকৈয়ে আপোনাৰ ওচৰৰ পৰা পলাব। আপুনি মানুহ চিনি পাবলৈ শিকক, বুজিছে? গোটেই জীৱনটোত আপুনি যিমান পাপ কৰিলে সেই পাপৰ ভাগ আন কোনোৱে নলয়, আপুনি অকলেই ল'ব লাগিব। কিন্তু এনেকুৱা পাপবোৰ কৰিবলৈ আপোনাক সকলোৱে উচতাব। সেইকাৰণে কৈছোঁ, আপোনাৰ যদি সৎ সাহস আছে তেতিয়াহ'লে এতিয়াৰ পৰা নিজৰ কৰ্তব্যবোৰ নিজেই পালন কৰিবলৈ লওক। কিয় নোৱাৰিব, পাৰিব লাগিব। ঠিকেই কৈছা তুমি, মই মোৰ কামখিনি নিজেই কৰিম। জগত নাহিলেও মই কৰিব পাৰিম। আচ্ছা, তাৰমানে তুমি ক'ব বিচাৰিছা তোমাৰ গাত একো দুখেই নাই, যি দুখ কৰিছে কুহিয়ে কৰিছে? মই এতিয়াহে বুজি পাইছোঁ, তাই একেবাৰে ভাল ছোৱালী নহয়। তুমি কিন্তু মোক বৰ ভাল সময়ত তাইৰ কথা সোঁৱৰাই দিলা দেই, নহ'লে এইবিলাক ছোৱালীৰ লগত থাকিলে কেতিয়াবা বিপদত পৰিব লাগিব। আচ্ছা, এটা ভইচ ৰেকৰ্ডিং আছে, আগতে সেইটো শুনি লোৱা, তাৰ পাছত কথা পাতিম। কি ৰেকৰ্ড শুনাৰ কথা কৈছে? ৰ'বা, মই দি আছোঁ। মোৰ তোমাক কিবা এটা ভাল লাগি গ'ল, কেতিয়াবা কাৰোবাক ভাল লাগিব পাৰে, সেইটো জানো কিবা ডাঙৰ কথা হ'ব পাৰে। তোমাক টকা পইচা কি লাগে মই দিম, তুমি কিন্তু এইবোৰ কথা কাকো নক'বা, ময়ো কাৰো আগত প্ৰকাশ নকৰোঁ। মোৰ ল'ৰাটোৱে মোক কি বুলি ভাবিব কোৱাচোন। কি হ'ল কচোন? কি হ'ব আৰু, বিজন, কুহি, আমি তিনিটাই বৰবাবু ঘৰত গুচি গ'লো। তেওঁ মানুহগৰাকীক সকলো কথা কৈ দিলো। সকলো ক'লি মানে? কিবা কাজিয়া পেচাল কৰিলে নেকি? নাহিছ কিয়? কথাবোৰ কি হ'ল সেইটো কচোন। আৰে নক'বি আৰু, একদম জোকৰ মুখত চূণ দিয়াৰ দৰে কৰি থৈ আহিছো আৰু। মানে? মানে কি জান? কি হ'ল, মুখৰ মাত বন্ধ হৈ গ'ল যে? সকলো ঠিকেই আছেনে? কথাবোৰ বুজি পাবলৈ অসুবিধা হৈছে নেকি? নহ'লে আকৌ এবাৰ শুনা, শুনা, ৰেকৰ্ডিঙত থকা কথাবোৰ কাৰ বুজিবলৈ সুবিধা হ'ব। কি কৈছিলা তুমি? উহি ছোৱালীজনী বেয়া, উহিৰ চৰিত্ৰৰ প্ৰব্লেম আছে, উহিয়ে তোমাক বেয়া কৰিছে। তুমি আচলতে কুহি কিমান দিনে বুজিয়েই পোৱা নাছিলা, এতিয়া কোৱা কুহি কেনেকুৱা? নহয় মানে, তোমাৰ দৰে মানুহ এজনৰ লগত মই কেতিয়াও নাথাকো। তোমাক মই বুজি পালোঁ, আচলতে তুমি স্বাৰ্থপৰ, তুমি বিশ্বাসঘাতক, তুমি মোৰ দুৰ্বলতাৰ সুযোগ লৈ মোক ব্যৱহাৰ কৰিলা,
মোৰ ভুল হ'ল, মোক ক্ষমা কৰা অনামিকা। মই তোমাৰ সকলো কথাই শুনিম, মাত্ৰ মোক এটা চান্স দিয়া, আমাৰ সকলো সমস্যা নোহোৱা হৈ যাব। মই তোমাক কথা দিলোঁ অনামিকা, মোক মাত্ৰ এটা চান্স দিয়া। মই যি ভুল কৰিলোঁ আৰু কেতিয়াও নকৰোঁ। নোৱাৰোঁ, মই আৰু তোমাৰ লগত থাকিব নোৱাৰোঁ অনামিকা।